মহানগৰী নিৰ্মাণ পৰ্যটন ক্ষেত্ৰ পৰিদৰ্শন মন্ত্ৰী অশোক সিংঘালৰ দমিত মুকলি কৰা হ'ব পানবজাৰ নেহৰু পাৰ্ক দুমাহৰ ভিতৰত পাৰ্কৰ কাম সম্পূৰ্ণ কৰাৰ লক্ষ্য ফাঁচী বজাৰ পুৰণি কাৰাগাৰ নিৰ্মাণ পাৰ্ক পৰিদৰ্শন কৰে মন্ত্ৰীগৰাকীয়ে নেহৰু পাৰ্ক প্ৰায় ৰেডি হৈছে চৰকাৰৰ দুই বছৰ পূৰ্ণ হ'ব তাৰ আগে আগে নেহৰু পাৰ্কটো ৰাইজক আমি আগবঢ়াই দিম নতুনত্ব পাব এইবাৰ এই আপোনালোকতো নিজে দেখিছে কি পাইছে আপোনালোকেহে কওক নতুনত্ব পাইছে নে নাই পূৰ্বতে মানে যিধৰণৰ আগতেও মইতো মানে নিজে কৰা কামটো নিজে কৰা কামত নিজে প্ৰশংসা কৰিলে বেয়া দেখে খুলি লওক ৰাইজে যেতিয়া প্ৰশংসা কৰিব তেতিয়াহে মনটো ভাল লাগিব বা ৰাইজে ক্ৰিটিচাইজ কৰিব তেতিয়া আগত আৰু মানে ভাল কৰাৰ চেষ্টা কৰিব নতুন কি থাকিব গছ গছনিহে থাকে পাৰ্কত আৰু নতুন বস্তু কি থাকে ভাই নাই নাই বেলেগ একো নাই সৰু সৰু ল'ৰা ছোৱালীৰ কাৰণে খেলা ধূলাৰ ব্যৱস্থা থাকিব ফাউণ্টেইন থাকিব আৰু এটা কথা আপোনালোকে জানেনে নাজানে কিন্তু আপোনালোকৰ মাধ্যমত মই সকলোকে জনাওঁ যে গুৱাহাটীৰ জিৰ' পইণ্ট যিটো আছে এইটো নেহৰু পাৰ্কৰ ভিতৰত আছে আগত বহুতে জনা নাছিল এই এই জিৰ' পইণ্টটো যিটো আছে চাওক এই জিৰ' পইণ্ট আছে যাওঁতে মই দেখাই দিম এই জিৰ' পইণ্টটোকো আমি অলপ সজাই বঢ়াই দিছোঁ জিৰ' পইণ্ট বুলি লিখি দিছোঁ নতুন প্ৰজন্মৰ ল'ৰা ছোৱালীয়ে সদায় ইয়ে কৰি থাকে জি পি এছ কৰি থাকে জি পি এছ কৰিলে গুৱাহাটী মাৰিলে য'ত মানে আহি গুৱাহাটীটো ৰৈ যায় এই পইণ্টটোৱে যে এইটো এইটোকো আমি এটা গুৱাহাটীৰ কাৰণে এটা পৰ্যটন হ'ব যে ল'ৰা ছোৱালীবোৰ আহিব ডাঙৰ মানুহ নাহিব কিন্তু ল'ৰা ছোৱালীবোৰ আহি চাব যে জিৰ' মাৰিলে আমি য'ত যাই ৰৈ যাওঁ এই জেগাটো ক'ত চ' এটা নতুনত্ব দিয়াৰ চেষ্টা কৰি আছোঁ যিটো আমি ঘৰ দিছিলোঁ ঘৰত কিবা ৰেষ্টুৰেণ্ট স্নেক্স এইবিলাক চলিব মোৰ ইচ্ছা ব্যক্তিগত যদি সোধে যদি কোনোবাই আগবাঢ়ি আহে একদম থলুৱা অসমীয়া খাদ্য তাত যদি আমি খুৱাব পাৰোঁ বহু বাহিৰৰ পৰা বহুত মানুহ আহে আৰু এই খাদ্য বিচাৰে বহুতখিনি হোটেল হৈছে নাই হোৱা নহয় কিন্তু এই অঞ্চলত নাই বুলি মই ভাবোঁ চ' ইয়াতো এটা হৈ যাওক আমি কাম কৰিবলৈ মানে সময়ৰ নাটনি হৈছে ক'ত কংগ্ৰেছৰ কথা চিন্তা কৰিম ভাই সময় আছে জানো কংগ্ৰেছৰ কথা চিন্তা কৰাৰ কাৰণে মৰি যোৱা মানে এটা দল ব্ৰহ্মপুত্ৰ পানীত উটি মানে বাংলাদেশ পাৰ হৈ মহাসাগৰত বিলীন হৈ গ'ল তাক লৈ আপোনালোকে প্ৰশ্ন কৰে কিবা নতুন এটা প্ৰশ্ন কৰক যে নতুন আৰু পাৰ্ক ক'ত বনাব নতুন মানে গুৱাহাটীত ৰাস্তা ক'ত হ'ব দলং কোনখন হ'ব ৰাইজ